হেল্ল' এভৰিৱান, মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম নিমখৰ বহু উপকাৰী গুণাগুণ। যিহেতু আমি সকলোৱে জানো যে আমাৰ নিমখ হৈছে এনে এবিধ দ্ৰব্য সামগ্ৰী যি আমাৰ প্ৰতি ঘৰ পাকঘৰতে উপলব্ধ হয়। আমাৰ ৰন্ধন প্ৰণালীত যিমানেই মছলা দি বনাওক বা যিমানেই ভালদৰে বনাওক, কিন্তু নিমখ নহ'লে ইয়াৰ সোৱাদ অদ্ভুত হৈ পৰে, আমি সকলোৱে জানো। কিন্তু নিমখৰ ব্যৱহাৰ কেৱল খোৱাৰ লগতে নহয়, ইয়াৰ এনেকুৱা কিছুমান উপকাৰী গুণ আছে যি আপুনি এবাৰ ব্যৱহাৰ কৰি চালেই ফলাফল লাভ কৰিব পাৰে। মই মোৰ নিজৰ বিভিন্ন বেমাৰৰ ক্ষেত্ৰত এই নিমখ অতি ব্যৱহাৰ কৰি আহিছোঁ। সেইকাৰণে মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে নিজৰ অভিজ্ঞতা প্ৰকাশ কৰিবলৈ আহিছোঁ। আমি সকলোৱে জানো যে সৰুৰ পৰা জ্যেষ্ঠ ব্যক্তিলৈকে আমাৰ দাঁতৰ বিষ অতি সঘনাই হ'বলৈ ধৰিছে। গতিকে এই ক্ষেত্ৰত যদি আপোনালোকে নিতৌ নৈতিকভাৱে কুহুমীয়া গৰম পানীত এচামুচ নিমখ লৈ দিনে নিশাই কুলকুলি কৰিব পাৰে, তেন্তে আপোনালোকৰ দাঁতৰ বিষৰ পৰা বহু সকাহ পাব পাৰে আৰু আমাৰ দাঁতত বেক্টেৰিয়া জমা হ'বলৈও সুবিধা নাপায়। বিশেষকৈ ৰাতি শোৱাৰ আগত আপোনালোকে এবাৰ হ'লেও এই কুহুমীয়া গৰম পানীত নিমখ লৈ কুল্লা কৰিবলৈ নেপাহৰিব আৰু আপোনালোকে চাব বহুত আৰাম পাব। তাৰোপৰি আমাৰ এতিয়া শীতকাল আৰম্ভ হৈ আছে। গতিকে শীতকালত ডিঙিৰ ক্ষেত্ৰত বহু অসুবিধাৰ সন্মুখীন হ'ব লগা হয়। যেতিয়াই আমাৰ ঠাণ্ডাৰ দিনত ডিঙিত বতাহ লাগে, তেতিয়াই আমাৰ কি হয়, খুব ডিঙিটো চেৰচেৰাবলৈ ধৰে আৰু ডিঙিৰ বিষ ততাতৈয়াকৈ আৰম্ভ হয়। এই ক্ষেত্ৰত আমি পানী খোৱাত অসুবিধা হয় বা অন্যান্য সামগ্ৰী আমাৰ খোৱাত বহু অসুবিধা হয়। যদি আপোনালোকে এনেকুৱা ক্ষেত্ৰত কুহুমীয়া গৰম পানীত নিমখ দি কুল্লা কৰে, তেন্তে ডিঙি বিষৰ লগতে ডিঙিৰ বিভিন্ন সমস্যাৰ পৰা সকাহ পায়। বিশেষকৈ ৰাতিপুৱা শুই উঠি অকণমান নিমখ ছটিয়াই কুহুমীয়া গৰম পানী খালে আমাৰ ব্লাড প্ৰেছাৰ কণ্ট্ৰল হয় আৰু আমাৰ ৱেইট লছটো বহু পৰিমাণে হ্ৰাস হয়। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পায় লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব।